নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ নতুন এটি ভিডিঅ'। এইযোৰ কাপোৰতে আজি আপোনালোকক মই ডিজাইন কৰি দেখুৱাম, কেনেধৰণে ডিজাইন কৰোঁ। সেয়েহে ভিডিঅ'টোৰ যোগেদি আজি দেখুৱাম বুলি ভাবিছোঁ আপোনালোকক। তাৰপিছত এয়া কালাৰটো হৈছে নেভি ব্লু, দেখিছে। তাৰপিছত দহি বাতি ল'লোঁ, এয়া দেখিছে চিৰিলি গৈ এয়া দহি বাতি ল'লোঁ। আগটো এয়া পিকো কৰি দিলোঁ, পিকো কৰিলে মানে বহুতেই ধুনীয়া লাগে আৰু চিলাই কৰাতকৈ। তাৰপিছত এইফালে বৰ্ডাৰটো এয়া এনেধৰণৰ আছিলে, মই এই পাল্টি খোৱা মানে চিলাই দিলোঁ আৰু। তাৰপিছত এতিয়া কেনেকৈ আৰু ডিজাইনটো দিওঁ ভিডিঅ'টোৰ যোগতে দেখুৱাওঁ, সেয়ে শেষলৈকে ভিডিঅ'টো আপোনালোকে চাই থাকিব দেই। প্ৰথমতে দেখুৱাইছোঁ এয়া আঠাটো, এইটো আঠা দোকানত বিচাৰিলেই পাব। দেখিছে ফেব্ৰিক গ্লু, বেছি দাম নহয়, এইটো 17 টকা। ইয়াতকৈ ডাঙৰ এটা পায় 45 টকা। এয়া দেখিছে লিখাই আছে 17 টকা। আপোনালোকে যিকোনো যোনটো ব্যৱহাৰ কৰিলেও একে হয়, এইটো তাকৰ থাকে আৰু সেইটোত বেছি থাকে। তাৰপিছত এয়া দেখিছে লেছ, ফ্লাৱাৰ লেছ, দেখিছে এয়া আনি লৈছোঁ। এয়া 10 মিটাৰ সোমাই আছে ইয়াত। প্ৰথমতে এয়া দেখিছে পকাত এনেকৈ পেলাই লৈছোঁ দুজাপ, চাদৰখন বহুত দীঘলে হয় সেইবাবে এনেকৈ দুজাপ কৰি পাৰি লৈছোঁ। তাৰপিছত এতিয়া কেনেকৈ লগাওঁ আপোনালোকক দেখুৱাইছোঁ দেই। এয়া দেখিছে ইঞ্চি ফিটাডাল লৈছোঁ। প্ৰথমতে ইয়াত এপাহ লগাই ল'ম, তাৰপিছত 4 ইঞ্চি জোখত মানে এনেকৈ দাগ দি ল'ম আৰু 4 ইঞ্চি বেছি দূৰত হ'লেও বেয়া লাগিব, সেইবাবে এই 4 ইঞ্চি এনেকৈ ফিটাডালে জুখি মানে গোটেইখিনি এপাহকৈ লগাই ল'ম। তাৰপিছত এয়া মই এপাহকৈ কাটি ল'লোঁ। তাৰপিছত প্ৰথমতে এপাহ মানে এয়া দেখিছে লগায়ে দিলোঁ আৰু। তাৰপিছত এতিয়া এইবাৰ এয়া দেখিছে আঠা লগাই থৈছোঁ, আঠা লগাই ধুনীয়াকৈ ইয়াত এতিয়া এই 4 ইঞ্চি জোখত এয়া দেখিছে। আপোনালোকে ভাবিছে আঠাটো বাই চান্স এৰাই যাব নেকি, কিন্তু মই গেৰেণ্টি দি ক'ব পাৰিম আঠাটো নেৰায়। কিন্তু এই পাহিকেইটাত আঠাখিনি মানে ভালদৰে লগাব লাগিব, একদম ধুনীয়াকৈ। এয়া দেখিছে অলপ ওলাই গৈছেগৈ, এনেকৈ ওলাই যোৱাকৈ আঠাটো অলপ মানে খৰচ কৰিব লাগিব আৰু। খৰচ কৰিলেহে কাপোৰযোৰ যিহে নেকি দেখিবলৈ ধুনীয়া লাগিব, সেইবাবে মানে কি আঠাকণ অলপ দেখিছে এয়া ওলাই গৈছে, এনেকৈ অলপ মানে আঠাকণ হেভি কৰি দিব লাগিব আৰু দেই। সেয়েহে কিছুমানে ভয় খাই এৰি যাব নেকি, কিন্তু কাপোৰযোৰ লগোৱা 24 ঘণ্টা পিছত মানে 24 ঘণ্টালৈকে ধুব নালাগে। তাৰ আগত যদি ধুৱে এৰি যাব পাৰে, যদি তাৰ পিছত ধুৱে পূৰা সম্পূৰ্ণ শুকাই যায় আৰু ইস্ত্ৰি কৰি দিয়ে, জানে আৰু ইস্ত্ৰি কৰিলে আঠা হওক দাগ হওক মানে কেনেকুৱা ধৰণে লাগি যায় মানে। সেয়েহে মানে এইটো আঠা এনেকৈ এৰি নাযায়, মানে লাগিলে ৱাশ্বিং মেচিন দি দিয়ক, তেওঁ নেৰে মানে। প্ৰায় এঘণ্টামান মূৰত এয়া হ'লগৈ আৰু দেই। দেখিছে এয়া বৰ্ডাৰ এনেকৈ লগাই দিলোঁ এপাহি। তাৰপিছত এয়া আগটো তেনেকৈ গোলকৈ দি দিলোঁ। এয়া তাৰপিছত ইটো পাৰ্ট কৰি লওঁ, ইটো পাৰ্ট কৰি হৈ গ'ল। তাৰপিছত এয়া মেখেলাখনতো এনেকৈ লগাই ল'লোঁ। বন্ধুসকল, এইটো ভিডিঅ' আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, যিহে নেকি কাপোৰযোৰ বনাবলগীয়া হয় আৰু সেইবাবে সময়টো লাগে। যিহে নেকি দহি বাটোতে ফুল লগাওঁতে মানে বহুতেই সময় লাগে। তাৰপিছত আকৌ শুকাব লাগে, আকৌ ইস্ত্ৰি একদম পূৰা কাঢ়া ইস্ত্ৰি দিব লাগে, যাতে ফুলপাহ এৰাই নাযায়। সেয়েহে তাৰপিছত অলৰেডি কাপোৰযোৰ বনাই মেলি হৈ গ'ল, পিন্ধি মেলিও ৰেডি হৈ ল'লোঁ আৰু দেই। গৰমত আৰু কিনো 2-3বাৰ ভিডিঅ' কৰি থাকিম, একেবাৰতে মানে পিন্ধি মেলি আজৰি হৈ গ'লোঁ। আপোনালোকক ভিডিঅ'ৰ যোগেদি এতিয়া দেখুৱাওঁ কাপোৰযোৰনো মই কেনেধৰণে বনালোঁ আৰু কেনেকুৱা হৈছে আৰু পিন্ধিলেনো কেনেকুৱা দেখিব। তাৰপিছত এয়া দেখিছে পিন্ধি ল'লোঁ। ব্লাউজটো কিয় নবনালোঁ, যিহে নেকি ব্লাউজটো মানে কি যিহে নেকি অৰ্ডাৰী কাপোৰ হয় এযোৰ। এতিয়াতো ভিডিঅ' মই বনাইছোঁ, ভিডিঅ'ত অকণমান দেখুৱাব লাগিব, যিহে নেকি আৰু দেখি নেক্সট অৰ্ডাৰটো পাম, সেইবাবে আৰু ব্লাউজটো এইকাৰণে নিচিলালোঁ। অৰ্ডাৰী যিগৰাকীয়ে কাপোৰযোৰ ল'ব ধৰক, সেইগৰাকী মেজাৰমেণ্টৰ কাপোৰযোৰ চিলাব। এতিয়া বৰ্তমান মোৰ ওচৰত মানে যিটো ব্লাউজ আছিলে মানে সেই মেচিং কৰি মই পিন্ধি আপোনালোকৰ আগত বোলো কাপোৰযোৰ দেখুৱাওঁ। তাৰপিছত এয়া দেখিছে কাপোৰ পিন্ধি ৰেডি কৰি ল'লোঁ আৰু দেই। এয়া চব মাজৰখিনি ফুল নিদিলোঁ, কিয় নেকি মানে কাপোৰযোৰ এনেও কালাৰটো বহুতেই ডাৰ্ক, মানে কাঢ়া দেখিছে আৰু ৰংটো কিমান কাঢ়া। সেয়েহে এইটো পাৰিকেইটাত দিলোঁ, পাৰিকেইটাত এয়া দেখিছে য়েল্ল' এটা বগা এটা দিলোঁ, যিহে নেকি কিনাৰৰ পাৰিটোৱে মানে কাপোৰযোৰ বহুত হেভি দেখাইছে নহয় জানো। তাৰপিছত আঁচলকেইটা মানে আগকেইটা হেভিকৈ দিছোঁ। এইফালে তলত দেখুৱাম বাৰু, এতিয়াতো ষ্টেণ্ডত ভিডিঅ' কৰিছোঁ সেইবাবে আৰু এতিয়া কোনোবাই ধৰি দিয়াহেঁতেন সম্পূৰ্ণকৈ চাব পালে নেক্সট বাৰু দেখুৱাই আছোঁ দেই। তাৰপিছত এইফালে হেভিকৈ কৰিছোঁ, তাৰপিছত এইফালে হেভিকৈ কৰিছোঁ। মেখেলাখনো মানে বহুত হেভিকৈ কৰিছোঁ, অকল চাদৰখন মাজৰখিনি মানে এয়া দেখিছে কৰি থৈছোঁ আৰু দেই। তাৰপিছত এই আৰু মোৰ নিজৰ মনে জানি যি পাৰিছোঁ দিছোঁ আৰু। তাৰপিছত আপোনালোকৰ ভাল লাগিব পাৰে নেলাগিবও পাৰে, কমেণ্ট এটি কৰিব। যদিহে ভাল লাগিছে বেয়া লাগিছে ক'লেও কমেণ্ট এটি কৰিব, তেতিয়া মই আকৌ শুধৰাবলৈ চেষ্টা কৰিম আৰু কেনেকৈ বনালে ভাল লাগিব তাকো চেষ্টা কৰিম। তাৰপিছত আৰু নেক্সট 2 নম্বৰ কথাটো হৈছে, যোৱাকালি মোৰ 1K ছাবস্ক্ৰাইবাৰ হৈ গ'ল দেই। মোৰ পৰিয়ালটো অলপ চলপকৈ ডাঙৰ হৈছে আৰু বহুত আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু দেই, যিহে নেকি ভিডিঅ'বোৰ আঁকোৱালি লোৱাৰ বাবে। এইকেইদিন এই কাপোৰ কেইযোৰ মানে দিয়াৰ বাবে ৰাইজে মানে বহুতেই
মানে আঁকোৱালি লৈছে আৰু তাৰ বাবে বহুত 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 মই ভাল পাইছোঁ আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' দি যাম বুলি আপোনালোকক আশা দিছোঁ চায়ো ভাল পাব আৰু কিবা নহয় কিবা এটি জানিবও পাৰিব শিকিবও পাৰিব মোৰ ভিডিঅ'টোৰ থ্ৰুৱেদি এতিয়া মেখেলা চাদৰ কিছু কেনেকৈ বনাইছোঁ দেখুৱাইছোঁ সম্পূৰ্ণ ভালকৈ খৰচি মাৰি দেখুৱাইছোঁ কেনেকৈ বনাইছোঁ সেয়েহে তাৰপিছত আপোনালোকে ঘৰতে এনেকৈ ইউনিক ডিজাইনত বনাই ল'ব পাৰিব নিজে এইযোৰ মানে আনকমন টাইপত আজিকালি বিয়া সবাহত ক'ৰবাত গ'লে ছেম কাপোৰ পিন্ধা হয় নাই দেখিবলৈ কিন্তু একদম ভাল নালাগে মানে উপায় নাই আৰু পিন্ধিব লাগে আৰু কিন্তু এনেকৈ আৰু পৰাপক্ষত 2-2 পইচা গোটাই মহিলাসকলৰ পইচাটো গডেজত লুকাই থাকে হয় নাই কওকচোন সেয়েহে এনেকৈ মানে কিনি আনি দোকানত গ'লেই হৈ যায় আৰু ফ্লাৱাৰ হওক এম্ব্ৰইডাৰী হওক ৰিবন হওক তাৰপিছত এনেকৈ বনাই ল'ব পাৰিব আৰু দেই ধুনীয়াকৈ ইউনিক ষ্টাইলত আৰু দেই নিজৰ ডিজাইনত আৰু একদম সম্পূৰ্ণকৈ এটা বা দহি বটা ভিডিঅ' আগত দিয়া আছে মোৰ কেইবাটাও ভিডিঅ' চাবগৈ গম পাব একদম খৰচি মাৰি ধুনীয়াকৈ মানে শিকাইছোঁ আৰু দেই দহি বাতিবলৈ তাৰপিছত ফ্লাৱাৰটো আগৰ ভিডিঅ'খিনি দেখিলেও গম পাব এইটো ভিডিঅ'টো দেখিছে তাৰপিছত এয়া পিন্ধি মেলি ল'লোঁ আৰু দুযোৰমান কাপোৰ বনাই আছোঁ তাকে বোলো আপোনালোকক অকণমান দেখুৱাওঁ তাৰ নেক্সট ভিডিঅ'ত পাব আৰু দেই কেনেকৈ বনালোঁ আৰু এয়া চাওক এইযোৰ দেখিছে এইযোৰ সেই আনিছিলোঁ ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ দেই মিক্স পাত এয়া দেখিছে তাৰপিছত এয়া চুৰ্ণি এম্ব্ৰইডাৰী এয়া দেখিছে ব্লাউজ বনাইছিলোঁ আগতে দেখিছিলে আৰু সেই ব্লাউজ মানে যিকোনো বনাব পাৰি দেই লেহেংগা হওক যিকোনো মানে মিটাৰ হওক এইবিলাক কাপোৰ হওক এয়া এনেকৈ দিছোঁ দহিও বাতিছোঁ এয়া তাৰপিছত নেক্সট আকৌ দেখুৱাইছোঁ সৌফালে এযোৰ মানে কাম চলি আছে আৰু তাৰপিছত এয়া চাওক দেখিলে ধুনীয়া ধুনীয়া কাপোৰৰ ডিজাইন আপোনালোকক দেখুৱাই গৈ থাকিম আৰু দেই এই ভিডিঅ'বিলাক চাই থাকিবচোন সময় পালে সম্পূৰ্ণকৈ এয়া কাপোৰযোৰ দেখুৱাইছোঁ এয়া চাওক আচলটো চাওক পূৰা হেভিকৈ কৰিছোঁ মেখেলাখন চাওক এয়া তাৰপিছত দহিখিনিটো দেখিছে আৰু ৱালখন ইগন'ৰ কৰিব দেই আমাৰ গুণগুণৰ কাম মানে এইবিলাক আৰু বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে কাপোৰযোৰ চাই কেনেকুৱা পালে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট এটি কৰি জনাব ভাল পালেও জনাব বেয়া পালেও জনাব আপোনালোকে চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক তাৰপিছত মানে কি নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই